ধুলিকণা ও গৰি কবিতা উন্মনা বিচাৰি ঠিকনা মুক্তি লাভ কৰিবলগীয়া ছবি কাঞ্চনজংঘাৰ এটা নতুন গান। জুবিন গাৰ্গে অভিনয় কৰা ছবি কাঞ্চনজংঘাৰ ধূলিকণা শীৰ্ষক এই গানটোৰ দৃশ্যগ্ৰহণ চলিছে তেজপুৰৰ চিত্ৰলেখা উদ্যানত। তেজপুৰক লৈ এখন চিনেমা নিৰ্মাণ কৰাৰ দীৰ্ঘদিনীয়া সপোন পুহি ৰাখিছিল জুবিনে। এখন চিনেমা গোটেই তেজপুৰে দেখুওৱা হৈছে, গোটেই তেজপুৰ বাকী নাই চাগে, ভাল ভাল যিমান জেগা আছে চব দেখুৱাইছোঁ তেজপুৰৰ ষ্টৰী। আৰু মোৰ বহুত দিনৰ সপোন এটা আছিলে যে তেজপুৰক লৈ এটা ষ্টৰী কৰিম, এখন চিনেমা কৰিম, এইবাৰ কৰিলোঁ। আৰু অলপ ভিন্ন সৰু চিনেমা, বিশেষকৈ আমাৰ নৱপ্ৰজন্ম তেওঁলোকৰ কাৰণে এখন চিনেমা, তেওঁলোকে চোৱাটো মানে বৰ দৰকাৰী। আৰু মাত্ৰ কেইটামান দিন তেজপুৰত ছবিখনৰ দৃশ্যগ্ৰহণ সমাপ্ত কৰিয়েই জুবিন যাব ইম্ফললৈ। অৰুণাচলৰ অতি ভিতৰুৱা অঞ্চলতো চলিব কাঞ্চনজংঘাৰ দৃশ্যগ্ৰহণ। এতিয়া মোৰ লাষ্ট ফেজ, আচলতে লাষ্ট আমি এসপ্তাহ কৰি আছোঁ আৰু 4-5 দিনৰ কাম আছে, তাৰপিছত আমি অকণমান গানৰ কাম থাকিব, তাৰ কাৰণে ইম্ফল যাম। লোকতাক লেক আজিলৈকে অসমীয়া চিনেমাত কোনো দেখুওৱা নাই, মই দেখুৱাম বুলি ভাবিছোঁ। ইম্ফলত ফেমাছ আৰু অৰুণাচলৰ কিছুমান ভিতৰুৱা জেগাত যাম যিবিলাকত মানুহে শ্বুটিং কৰা নাই আজিলৈকে। ত' সেই গানৰ কাম অলপ বাকী থাকিব আৰু, বাকী ড্ৰামা অলমষ্ট আমাৰ শেষেই হৈছে। প্ৰথমবাৰৰ বাবে অসমীয়া কথাছবি কাঞ্চনজংঘাৰ প্ৰিমিয়াৰ একেলগে তেজপুৰ আৰু গুৱাহাটীত অনুষ্ঠিত হ'ব। চলৈ থাকোঁ কাঞ্চনজংঘাৰ কাৰণে। 17 তাৰিখ শিল্পী দিৱসৰ দিনা তেজপুৰত প্ৰিমিয়াৰ হ'ব আৰু গুৱাহাটীত প্ৰিমিয়াৰ হ'ব একেলগে। এইখন চাগে প্ৰথম অসমীয়া চিনেমা, একেলগে এদিনত দুটা প্ৰিমিয়াৰ হ'ব, এটা গুৱাহাটী এটা তেজপুৰ। ভাল পাব, বেলেগ ধৰণৰ এখন চিনেমা কাঞ্চনজংঘা, নামটোৱে কাঞ্চনজংঘা। বিগত এসপ্তাহ ধৰি কাঞ্চনজংঘাৰ শেষ পৰ্যায়ৰ শ্বুটিং এইদৰে চলি আছে তেজপুৰৰ বহু মনোৰম স্থানত। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।